এতিয়া ৰাতিপুৱা আপোনাৰ 6:30 হৈছে তো শুই উঠি পেলাই আহিছোঁ আৰু আপোনাৰ চাওক ওচৰে পাজৰে কি ধুনীয়া ঠাই হে গাইজ স্বাগতম মোৰ অন্য এটি ভিডিঅ'লৈ থাম্বনেইলততো ধৰিবই পাৰিছে নিশ্চয় মই ক'ত আহিছোঁ হয় মই বলপুৰৰ আহিছোঁ আৰু বলপুৰ শান্তি নিকেতনৰ অতিকৈ ফেমাছ ঠাই সোণাজুৰি ফৰেষ্ট আৰু লগতে তাত খুব ডাঙৰ এখন বজাৰো হয় ট্ৰেডিশ্যনেল তো আজি মই ঠাইখিনি এক্সপ্ল'ৰ কৰিম আৰু লগতে আপোনালোককো দেখাম আৰু লগতে মই এখন ছবি আঁকিব চেষ্টা কৰিম তো বলক আমি গৈ থাকোঁ আৰু যদি কোনোবা নতুনকৈ ভিডিঅ' মোৰ চাইছে লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে বলক আমি সোণাজুৰি ফৰেষ্টলৈকে আগবাঢ়ি থাকোঁ এইখিনি সোণাজুৰি ফৰেষ্টৰে অংশ গাইজ আহি পেলাই দেখিলোঁ যে ইয়াতে ৰাতিপুৱাৰ সময় তো ইয়াতে এতিয়ালৈকে কোনো বজাৰ বহা নাই কিন্তু কিছু সময় পিছত বজাৰ বহিব তো মই ইয়াৰ যিখিনি লেণ্ডস্কেপ আছে তাতে মই ড্ৰয়িং কৰিবলৈ চেষ্টা কৰিম আৰু ইয়াত কম্পজিশ্যন কৰিবলৈ চেষ্টা কৰিম তো বলক আমি ভিডিঅ'টোলৈ আগবঢ়াওঁ
Some jabber.